মই আমাৰ ছাত্ৰ ছাত্ৰীসকল এতিয়া আমি আলোচনা কৰিবলৈ আগবাঢ়িছোঁ এইচ এছ এল চি ফাইজনেল এক্সাম টু থাউজেণ্ড টুৱেণ্টি টুৰ কুৱেশ্যন নং ওৱান জে এণ্ড টুৱেণ্টি এইট এই দুয়োটা প্ৰশ্ন চেপ্তাৰ ফৰ্টিন চ'ৰ্চ অফ এনাৰ্জি এই পাৰ্টিৰ পৰা আহিছে এতিয়া আমি এই দুয়োটা প্ৰশ্নৰ উত্তৰ আলোচনা কৰিবলৈ আগবাঢ়িছোঁ তোমালোকে এই প্ৰশ্নৰ উত্তৰ দুটা চাই লোৱা এতিয়া আমাৰ সন্মুখত আছে এইচ এছ এল চি টু থাউজেণ্ড টুৱেণ্টি টুৰ প্ৰশ্ন নং ওৱান জে তলৰ কোনটো অপৰম্পৰাগত শক্তিৰ উৎস জীৱাশ্ম জাতি ইন্ধন তাপভিত্তিক শক্তি প্ৰকল্প জলশক্তি প্ৰকল্প সৌৰশক্তি এইকেইটাৰ ভিতৰত কোনটো আমাৰ কি অপৰম্পৰাগত শক্তিৰ উৎস এতিয়া এইকেইটা যদি আমি আলোচনা কৰিবলৈ আগবাঢ়ো এইকেইটাৰ এই প্ৰশ্নটোৰ আনচাৰ চোৱা তোমালোকৰ কিতাপৰ এইখিনিত আছে শক্তিৰ অপৰম্পৰাগত বিকল্প অপৰম্পৰাগত শক্তিৰুদ্ধ ইয়াত প্ৰথমটোৱে আছে সৌৰ কোহফলক তাৰপিছত তাৰপিছত সিফালে আৰু দিছে সমুদ্ৰৰ পৰা শক্তি জোৱাৰ বাটাৰ শক্তি তৰংগ শক্তি এইবিলাক হৈছে অপৰম্পৰাগত শক্তিৰুদ্ধ গতিকে ইয়াত দিয়া অপশ্যনবিলাকৰ ভিতৰত আমাৰ অপশ্যন চাৰিটো শুদ্ধোত্তৰ এইটো আগবঢ়ালেই এইটো প্ৰশ্নৰ আমি সম্পূৰ্ণ এক নম্বৰ পাই যাম মৰমৰ ছাত্ৰ ছাত্ৰীসকল তোমালোকে চাই থকা ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত গণিত বিজ্ঞান পাঠৰ আটাইবোৰ অধ্যায়ৰ প্লে'লিষ্টৰ লগতে গণিত বিজ্ঞান আৰু উচ্চ গণিত পাঠৰ দুই হাজাৰ পোন্ধৰৰ পৰা এতিয়ালৈকে এ চি এছ এল চি এক্সামত অহা প্ৰশ্ন উত্তৰৰো প্লে'লিষ্ট লিংক দিয়া আছে তোমালোকে প্লে'লিষ্টত গৈ ভিডিঅ'বোৰ একাধিক ৰূপে চাই যাব পাৰা ভিডিঅ'টো চাই ভাল লাগিছে যদি এটা লাইক আৰু এটা কমেণ্ট নিশ্চয় কৰিবা এতিয়া আমাৰ সন্মুখত আছে প্ৰশ্ন নং আঠাইছ সৌৰ কোষ ফলক কি সৌৰ কোষ ব্যৱহাৰৰ সুবিধাসমূহ কি কি এতিয়া সৌৰ কোষ ফলক কি আৰু সৌৰ কোষ ফলকৰ ব্যৱহাসমূহ সুবিধাসমূহ কি কি এই প্ৰশ্নটোৰ আনচাৰ তোমালোকে এইখিনিত পাই যাবা এইটো অনুযায়ী উপযোগী সৌৰ কোষ ব্যৱহাৰৰ সীমাবদ্ধ সৌৰ বিদ্যুতটো সৌৰ কোষৰ ব্যৱহাৰে দূৰ কৰিব এটা এনে ৰোধত একত্ৰিকৰণে সৌৰ কোষ ফলক বোলে তাৰমানে বহুসংখ্যক সৌৰকো একত কৰি নিৰ্মাণ কৰা ব্যৱস্থাক সৌৰকোষ ফলক বোলে সৌৰ কোষলকে ব্যৱহাৰিক প্ৰয়োগৰ উপযোগীতকৈ যথেষ্ট শক্তিৰ যোগান ধৰিব পাৰে যথেষ্ট শক্তিৰ যোগান ধৰিব পাৰে তাৰপিছত এইখিনি আলোচনা তোমালোকে যদি পঢ়িছোৱা ইয়াতে এই প্ৰশ্নটোৰ আনচাৰ তোমালোকে আগবঢ়াব পাৰিবা ইয়াত গোটেইখিনি কথা আছে তাৰমানে কি সৌৰকো ব্যৱহাৰ মুখ্য এইবিলাক কোনো গতিশীল উপাংশত নাথাকে তত্বাৱধান খৰচ নিচেই কম আৰু কোনো অবিহায়ী আহি আহিলা অবিহনেই সন্তোষজনকভাবে কার্যক্ষ্মত করা আন এটা সুবিধা এ যে আউহতিয়া দুর্গম অঞ্চল নতবা হর হেড়ঙা বহতিপূর্ণ অঞ্চল যত বিদ্যুৎ পরিবেশ তার টনাটো ব্যয় হল বাণিজ্যিকভাবে অহৌস তাতো তাও সৌরকুহর ব্যবস্থা করব এইবিল সৌরকুহ ফলকর ব্যবহারের সুবিধা সমুহ এ তোমালকে নিশ্চয়ই এই প্ৰশ্নটোৰ আনসার আগবাব পারি তথাপি মানে এই প্ৰশ্নটোৰ আনসার আগবাইছো এই প্ৰশ্নটোৰ আনসার তোমালকে এনেদরে আগবঢ়ালেই হল বহুসংখ্যক সৌৰকো একত্ৰ কৰি বিদ্যুৎ উৎপাদনৰ বাবে ব্যৱহাৰ কৰা ব্যৱস্থাক সৌৰ কোষ ফলক বোলে তেতিয়া আমাৰ দ্বিতীয় খণ্ড টু টু মাৰ্কছৰ বাবে বাকীখিনি আঞ্চাৰ সৌৰ কোষ ব্যৱহাৰৰ সুবিধাসমূহ এক ইয়াৰ ইয়াৰ কোনো গতিশীল উপাং নাথাকে দুই তত্বাৱধান খৰচ নিচেই কম আৰু অবিহাৰী আহিলা অবিহনেই সন্তোষজনক কাৰ্য কৰিব পাৰে তিনি হেরাঙ্গা জনবসীর দুর্গম অঞ্চলের ই উপযুক্ত পদ্ধতি চারি ইয়ার ব্যবহার পরিবেশ হিতৈী এই প্রশ্নটার আনসার আমি এদরে আগবড়ালে এই প্রশ্ন সম্পূর্ণ ওয়ান প্লাস টু টু থ্রি মার্কস আমি পাই যাম মৰমৰ মরমর ছাত্ৰীসকল ভিডিও চাই ভাল লাগিছে যদি চেনেলটো সাবস্ক্রাইব করে বেল নটিফিকন টিপি দিয়া যাতে নতুন নতুন ভিডিওর লগে পাই যাওয়া মৰমৰ ছাত্ৰ ছাত্ৰীসকলে এয়া তোমালোকৰ সন্মুখত বেলেগ বেলেগ অধ্যায়ৰ চাৰিটাকৈ প্লে'লিষ্ট লিংক আহি আছে ইয়াৰ উপৰিও প্ৰতিটো অধ্যায়ৰ বাবে একোটাকৈ প্লে'লিষ্ট সাজি প্লে'লিষ্টত ভিডিঅ'বোৰ একাধিক্ৰমে সজ্জিত কৰি তাৰ লিংক মই ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত দি থৈছোঁ যাতে তোমালোকে ভিডিঅ'বোৰ একাধিক্ৰমে চাই যাব পাৰা